বন্ধুসকল নমস্কাৰ জনাইছো বন্ধুসকল অসমৰ জনপ্ৰিয় গায়ক ফিৰগু কাশ্যপৰ অঘটন জনপ্ৰিয় গায়ক ফিৰগু কাশ্যপক বৰপেটা জিলাৰ হৰভোগৰ কুমাৰগাঁৱত শ্ৰী শ্ৰী লক্ষ্মী পূজা পৰিচালনা সমিতিয়ে ফিৰগু কাশ্যপক গান গাবলৈ নিমন্ত্ৰণ জনাইছিল কিন্তু জনপ্ৰিয় গায়ক ফিৰগু কাশ্যপৰ অনুষ্ঠানৰ কিছু পিছতে এনে কিছুমান নিকৃষ্ট মানসিকতাৰ মানুহে ফিৰগু কাশ্যপৰ গাড়ীখন ভাঙি চুৰমাৰ কৰে বন্ধুসকল আমাৰ সমাজত এনে কিছুমান নিকৃষ্ট মানসিকতাৰ মানুহে যিকোনো অপৰাধমূলক কামবোৰে সংঘটিত কৰি আছে গতিকে এই ক্ষেত্ৰত জনপ্ৰিয় গায়ক ফিৰগু কাশ্যপে কি কৈছে আহকচোন শুনো আমি এখন ধুনীয়া অনুষ্ঠান কৰিছিলোঁ হৰভোগৰ কমাৰগাঁও অঞ্চলত আৰু এই জেগাডোখৰত মই প্ৰথমবাৰ আহিছিলোঁ খুব সাংঘাতিক ধুনীয়া এটা অনুষ্ঠান প্ৰায় দুই তিনি বছৰমানৰ পিছত মই এটা ধুনীয়া অনুষ্ঠান খুব এটা ভাল এটা ৱেল মেইনটেইন ৱেল অৰ্গেনাইজড এখন প্ৰগ্ৰেম কৰি আছোঁ প্ৰগ্ৰেমখনৰ লগত মোৰ কোনো ক'বলগীয়া নাই প্ৰগ্ৰেমখন ধুনীয়াকৈ হৈছে তেখেতসকলে যে আমাৰ মাননি দিবলগীয়া আছে গোটেইখিনি দিছে কোনো এক প্ৰকাৰৰ তাতে কাম খেয়ালি নাই তাৰপিছত তেখেতসকলে যিধৰণে আমাক প্ৰগ্ৰেমৰ পিছত ভাত খোৱাৰ ব্যৱস্থাটো কৰে তো মোক ক'লে দাদাহঁতে ক'লে যে ভৃগু ভাত খাই যাবা আমি ইয়াতে আয়োজন কৰিছোঁ ভাত খাবলৈ আহিলোঁ ভাত খাই থাকোঁতে মই ইটো ৰুমত খাই আছিলোঁ মোৰ বন্ধুকেইজনে বাবলিহঁতে বেলেগ এটা ৰুমত ভাত খাই আছিলে তো বাবলিহঁতক ক'লে যে ভৃগুৰ গাড়ীখন ভাঙিছে ভৃগুৰ গাড়ীখন ভাঙিছে বুলি কওঁতে তেখেতসকল গ'ল ভিতৰলৈ মই চাগে ভাবিছোঁ চাগে ধেমালি কৰিছে কোনোবাই ভিতৰলৈ গৈ পেলাই বাহিৰলৈ গৈ পেলাই দেখে এজন ল'ৰাই পলাবলৈ আৰম্ভ কৰিছে তাৰপিছত গোটেই গাঁৱৰ যিখিনি লোক আছিল গাঁৱৰ লোকসকলে গৈ পেলাই ল'ৰাজনক ধৰিলে ল'ৰাজনৰ নাম তেখেতে মোক যেতিয়া মই সুধিছোঁ তেখেতক তেখেতে গুণজিৎ বৰ্মন বুলি নামটো কৈছে মই তেখেতক ব্যক্তিগতভাৱে সুধিছোঁ যে গাড়ীখন তুমি কেলৈ ভাঙিছা যদি তোমাৰ কিবা মোৰ বেয়া পাইছা বা মোৰ গান ভাল পোৱা নাই তো মোক নিজে কোৱা চ' তেখেতে মোক ক'লে যে মই একো কৰা নাই দাদা মোক চোন তুমি যদি একো কৰা নাই মানুহখিনি কেলৈ ধৰিলে মোৰ কথাটো হ'ল এইটো যে ইমান ধুনীয়া অনুষ্ঠান এখন সেই অনুষ্ঠানখনত আৰম্ভণি ধুনীয়াকৈ হ'ল শেষো ধুনীয়াকৈ হ'ল আজি মই অসমীয়াত কথা এষাৰ কওঁ যে শেষ ভালেই সকলো ভাল শেষটো খুব ধুনীয়া আছিলে কিন্তু শেষৰ পিছৰ অংশখিনি অকণমান চাগে মই ভবামতে নহ'ল সেইটোৰ কাৰণে মই অকণমান দুখিত যে ধৰি লওক কোনোবা এটা জেগাত আমি গান গাবলৈ আহিছোঁ সেই জেগাত যদি আমাৰ ব্যক্তিগত কিবা এটা সম্পত্তি কোনোবাই ক্ষয়ক্ষতি কৰে সেইটো চাগে কোনো এটা ভাল দিশ নহয় বুলি মই ভাবোঁ কাৰণ দুটা বছৰ অন্তৰৰ পিছত অসম চৰকাৰে অসম অসমৰ প্ৰশাসনে আজি অনুষ্ঠান পাতিবলৈ আমাক পাৰ্মিশ্যন দিছে আয়োজক কমিটিক পাৰ্মিশ্যন দিছে গতিকে সেই পাৰ্মিশ্যনখিনিক যদি আমি ইতিবাচক দিশেৰে আমি যদি গঢ়ি ল'ব নোৱাৰোঁ তেতিয়াহ'লে আৰু দুদিনমানৰ পিছত মই যদি আজি এইখিনি কথা বিতংভাৱে ক'বলৈ যাওঁ আৰু এশ এমাহৰ পিছত অনুষ্ঠানবোৰ বন্ধ কৰি দিব যে এই ধৰণৰ বস্তুবিলাক হৈয়ে আছে গতিকে মই ভাবোঁ এনেকুৱা ধৰণৰ বস্তুবিলাক কোনো শিল্পীৰ সৈতে নহওক কোনো গায়ক গায়িকাৰ সৈতে নহওক থিয়েটাৰবোৰ আৰম্ভ হৈছে থিয়েটাৰবোৰ ভালকৈ চলক আমাৰ অনুষ্ঠানবোৰ ভালকৈ চলক খালি মোৰ ব্যক্তিগত এটা সম্পত্তিৰ লগত এনেকুৱা কৰাটো মই নিবিচাৰিছিলোঁ গতিকে বাকীখিনি আইনৰ ওপৰত বিচাৰ হ'ব তেখেতে মোৰ তেখেতৰ সৈতে কোনো আশীষ নাই তেখেতে মোৰ গাড়ীখন যিখিনি ডেমেজ কৰিছে তেখেতে যদি স্বীকাৰ কৰে সেইখিনি বস্তু মোক ঠিক কৰি দিলে হ'ব গতিকে বন্ধুসকল সমাজত ঘটি থকা এই অপৰাধীবোৰক উচিত শাস্তি প্ৰদান কৰিব লাগে বন্ধুসকল আজিলৈ ধন্যবাদেৰে আপোনালোকক আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় আই অসম সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ